গড়কাপ্তানি বিভাগৰ জাননীত বুঢ়া আঙুলি, বাক্সাৰ খাৰিজা বিজনেত অবৈধ শিলবালি কঢ়িওৱা ট্ৰেক্টৰৰ দৌৰাত্ম, শংকিত হৈ পৰিছে খাৰিজা বিজনেৰ স্থানীয় ৰাইজ। বাক্সাৰ খাৰিজা বিজনেত অবৈধ কোৱেৰীৰ পৰা শিলবালি কঢ়িওৱা ট্ৰেক্টৰৰ বিৰুদ্ধে ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ। দীৰ্ঘদিন ধৰি কাটাঝাৰ কাহিতামা পথটোৰে অবৈধ শিলবালি কঢ়িওৱা ট্ৰেক্টৰৰ দৌৰাত্ম অব্যাহত আছে, যাৰ বাবে বিপদ নামি আহিছে বেকী নৈৰ ওপৰত থকা দুৰ্বল দলংখনলৈ। কিছুদিন পূৰ্বে দুৰ্বল দলঙেৰে গধুৰ যান বাহনৰ চলাচলত নিষেধাজ্ঞা প্ৰদান কৰিছিল PWD কৰ্তৃপক্ষই। কিন্তু PWD কৰ্তৃপক্ষৰ নিষেধাজ্ঞাক বুঢ়া আঙুলি দেখুৱাই অব্যাহত আছে অবৈধ শিলবালি কঢ়িওৱা চলাচল। ব্যাগুম বন বিভাগৰ উপৰিও প্ৰশাসনৰ চকুত ধূলি দি অব্যাহত ৰখা এনে কৰ্মকাণ্ড দেখি হতচকিত হৈ পৰিছে স্থানীয় ৰাইজ, যাৰ পৰিপ্ৰেক্ষিতত অঞ্চলটোৰ ৰাইজে ওলাই আহি এনেদৰে অবৈধভাৱে চলা শিল বালি ভৰ্তি ট্ৰেক্টৰসমূহৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। অসম চৰকাৰ হাই হাই, বন বিভাগ হাই হাই, অসম পুলিচ মুৰ্দাবাদ আদি শ্লোগানেৰে উত্তাল হৈ পৰে বাক্সাৰ খাৰিজা বিজনেৰ সমগ্ৰ অঞ্চল। নমস্কাৰ, আমি বৃহত্তৰ খাৰিজা বিজনি অঞ্চলৰ ইয়াৰ বাসিন্দা। আমাৰ দলংখন মানে যিখন হৈ আছে সেইখন একেবাৰে দুৰ্বল। ইয়াত মানে বেনাৰ লিখা আছে দুৰ্বল দলং, গধুৰ যান বাহন প্ৰৱেশ নিষেধ। তাত সত্ত্বেও আজি অসাধুভাৱে তেওঁলোকে কুঁৱৰীৰ পৰা খনন কাৰ্য কৰি ইয়াৰ পৰা গধুৰ যান বাহন এই দলঙৰ ওপৰেদি মানে লৈ গৈ আছে। কিবা কাৰণত যদি দলংখন মানে ভাঙি ছিঙি যদি দলংখন কিবা অচলা অৱস্থাই আমাৰ এই বৃহত্তৰ খাৰিজা বিজনী অঞ্চলৰ বহুত মানে অসুবিধা হ'ব, বহুত বিপদ হ'ব। এই ক্ষেত্ৰত আচলতে ক'বলৈ গ'লে খুব দুখ লগাজনক কথা যে আমি কেইবাবাৰো এই কুৱেৰীক লৈ আমি এই অঞ্চলৰ সৰ্বোচ্চ ৰাইজে আমি ভুক্তভোগী। আমাৰ চকুৰ আগতে বহুকেইখন গাঁও মানে বিধ্বংস হৈ গৈছে আৰু এতিয়াও হোৱাৰ মানে পথত আমি দেখিবলৈ পাইছোঁ। সেইদিনা আজি বেছিদিন নহয়, ধৰ কালিৰ কথা, আমি খাগৰাবাৰীত গৈ যেনেকুৱা পাকাৰ ঘৰবিলাক মানে ভঙাই আছে আৰু সেইবিলাক দেখি আমাৰ নিশ্চয় মানে দুখ লাগিছে। গতিকে সেই পৰিৱেশটো আমাৰ এই অঞ্চলতো তাৰমানে আনাৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে আৰু এই ক্ষেত্ৰত আচলতে বিভাগীয় মানে যি কৰ্তৃপক্ষ আছে, মানে প্ৰশাসনে হওক বা ফৰেষ্টেই হওক, তেওঁলোক মানে সম্পূৰ্ণ জড়িত আছে বুলি তাৰমানে মই ক'ব খোজোঁ। কাৰণ আজি দেখিবলৈ পাইছোঁ যে ইমান দিন অভাৰলোড মানে ট্ৰেক্টৰ আনি আছে, তেওঁলোকৰ চকুৰ আগেদি আনি আছে বা তেওঁলোকে দেখা পাইছে, কিন্তু তেওঁলোকে সেইখিনি নেদেখাৰ ভাৱ যদি ধৰা নাই। মানাহৰ পৰা জাহিৰুল ইছলাম, ৰিপৰ্ট ৰিটছ টাইম।